কংগ্রেস দল তৃণমূলৰ পৰা দুৰ্বল হৈ গৈছে, এতিয়া মাথো এটা নেতা প্ৰধান দল হৈ আছে। যেতিয়ালৈকে তৃণমূলৰ সংগঠন নাথাকিব, এই দল পুনৰগঠিত বা পুনৰ শাসনলৈ অহাৰ সম্ভাৱনা একেবাৰে কম। বিৰোধী ঐক্যৰ যদি আমাৰ চাবলৈ যাওঁ, তেওঁলোকৰ যি সাংগঠনিক শক্তি এক নম্বৰ, দুই নম্বৰ তেওঁলোকৰ যি প্ৰতিনিধি, সেই প্ৰতিনিধিৰ সংখ্যা এতিয়া নিচেই তাকৰ। গতিকে সেইখিনি যদি আমি যদি সংখ্যাৰে যদি আমি চাবলৈ যাওঁ, তেতিয়াহ'লে এতিয়াও বিৰোধী এতিয়াও 20% জনসাধাৰণৰ মাজতো নাই। গতিকে 20% জনসাধাৰণ বা তাতকৈ অলপ বেছি হ'লেও কেতিয়াও শাসনলৈ আহিব নোৱাৰে বা প্ৰতিনিধি নিৰ্বাচিত কৰিব নোৱাৰে। ভূপেন বৰা ডাঙৰীয়াই তেখেতৰ নিজা এটা নিজা গতিৰে সংগঠনত কৰি আছে, কাৰণ যিহেতু দলৰ তেনেকুৱা কোনো সাংগঠনিক ভিত্তি নাই বা সাংগঠনিক শক্তি নাই, গতিকে অন্যান্য শক্তিৰে দলটোক আগবঢ়াই নিব চেষ্টা কৰিছে বা দলটোক আগত ৰাখিব চেষ্টা কৰিছে, যি অন্যান্য বিৰোধী দলবিলাকতকৈ এখোজ আগত থাকিব চেষ্টা কৰিছে। কিন্তু তাৰ দ্বাৰা ইলেক্টৰেলি বা আমাৰ নিৰ্বাচনত কোনো তাৰ প্ৰভাৱ নহ'ব। মইতো দলৰ এই অৱস্থা দেখিয়েই মই দল এৰিবলৈ বাধ্য হৈছিলোঁ, কাৰণ যেতিয়া ব্যক্তি পূজা আৰম্ভ হ'ল আৰু ব্যক্তিকেন্দ্ৰিক দল হ'বলৈ ধৰিলে, সংগঠনক একেবাৰেই যেতিয়া অৱজ্ঞা কৰা আৰম্ভ কৰিলে, সেইটো সময় মোৰ কাৰণে উপযুক্ত সময় নাছিলে। মই যিহেতু সংগঠনৰ লগতে লাগি আছোঁ, সদায় সংগঠন কৰি আহিছোঁ, যেতিয়া সংগঠনক অৱজ্ঞা কৰা হয় তেতিয়া দল শক্তিশালী হ'ব নোৱাৰে। কংগ্ৰেছ দল তৃণমূলৰ পৰা দুৰ্বল হৈ গৈছে, এতিয়া মাথো এটা নেতা প্ৰধান দল হৈ আছে। যেতিয়ালৈকে তৃণমূলৰ সংগঠন নাথাকিব, এই দল পুনৰগঠিত বা পুনৰ শাসনলৈ অহাৰ সম্ভাৱনা একেবাৰে কম। বিৰোধী ঐক্যৰ যদি আমাৰ চাবলৈ যাওঁ, তেওঁলোকৰ যি সাংগঠনিক শক্তি এক নম্বৰ, দুই নম্বৰ তেওঁলোকৰ যি প্ৰতিনিধি, সেই প্ৰতিনিধিৰ সংখ্যা এতিয়া নিচেই তাকৰ। গতিকে সেইখিনি যদি আমি যদি সংখ্যাৰে যদি আমি চাবলৈ যাওঁ, তেতিয়াহ'লে এতিয়াও বিৰোধী এতিয়াও 20% জনসাধাৰণৰ মাজতো নাই। গতিকে 20% জনসাধাৰণ বা তাতকৈ অলপ বেছি হ'লেও কেতিয়াও শাসনলৈ আহিব নোৱাৰে বা প্ৰতিনিধি নিৰ্বাচিত কৰিব নোৱাৰে। ভূপেন বৰা ডাঙৰীয়াই তেখেতৰ নিজা এটা নিজা গতিৰে সংগঠনত কৰি আছে, কাৰণ যিহেতু দলৰ তেনেকুৱা কোনো সাংগঠনিক ভিত্তি নাই বা সাংগঠনিক শক্তি নাই, গতিকে অন্যান্য শক্তিৰে দলটোক আগবঢ়াই নিব চেষ্টা কৰিছে বা দলটোক আগত ৰাখিব চেষ্টা কৰিছে, যি অন্যান্য বিৰোধী দলবিলাকতকৈ এখোজ আগত থাকিব চেষ্টা কৰিছে। কিন্তু তাৰ দ্বাৰা ইলেক্টৰেলি বা আমাৰ নিৰ্বাচনত কোনো তাৰ প্ৰভাৱ নহ'ব। মইতো দলৰ এই অৱস্থা দেখিয়েই মই দল এৰিবলৈ বাধ্য হৈছিলোঁ, কাৰণ যেতিয়া ব্যক্তি পূজা আৰম্ভ হ'ল আৰু ব্যক্তিকেন্দ্ৰিক দল হ'বলৈ ধৰিলে, সংগঠনক একেবাৰেই যেতিয়া অৱজ্ঞা কৰা আৰম্ভ কৰিলে, সেইটো সময় মোৰ কাৰণে উপযুক্ত সময় নাছিলে। মই যিহেতু সংগঠনৰ লগতে লাগি আছোঁ, সদায় সংগঠন কৰি আহিছোঁ, যেতিয়া সংগঠনক অৱজ্ঞা কৰা হয় তেতিয়া দল শক্তিশালী হ'ব নোৱাৰে।